বুকাখাটত স্বাস্থ্য বিভাগৰ আজব কাণ্ড মোবাইলৰ পোহৰত চলিছে ৰোগীৰ চিকিৎসা কৃষিমন্ত্ৰী অতুল বৰাৰ সমষ্টিতে স্বাস্থ্য বিভাগৰ এই পয়ালগা অৱস্থা শহীদ কমলা মিৰি আদৰ্শ চিকিৎসালয়ৰ দৃশ্যয়া চিকিৎসালয়খনত নাই জেনেৰেটৰৰ কোনো ধৰণৰ ব্যৱস্থা বিদ্যুতৰ লুকা ভাকুৱে বিপদত পেলাইছে চিকিৎসক আৰু ৰোগী স্বাস্থ্য খণ্ডৰ উন্নয়নৰ বাবে বিভিন্ন কাৰ্যপন্থা হাতত লোৱা হৈছে বহু অভিলাখী আঁচনি হাতত লোৱা হৈছে আৰু নতুন নতুন পদক্ষেপ হাতত লোৱা হৈছে কিন্তু তাৰ বিপৰীতে এটা দুখলগা দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে এখন চিকিৎসালয়ৰ দৃশ্য নাই জেনেৰেটৰৰ কোনো ধৰণৰ ব্যৱস্থা চিকিৎসালয়খনত নাই জেনেৰেটৰৰ কোনো ধৰণৰ ব্যৱস্থা যাৰ ফলত এনেদৰে এতিয়া ৰোগীৰ চিকিৎসা কৰিবলগীয়া হৈছে চিকিৎসকসকলে বুকাখাটৰ এই দৃশ্যটো বুকাখাটত স্বাস্থ্য বিভাগৰ আজব কাণ্ড দেখিবলৈ পোৱা গৈছে মোবাইলৰ পোহৰতে ৰোগীৰ চিকিৎসা কৰা হৈছে এইদৰে মোবাইলৰ টৰ্চ অন কৰি ৰোগীৰ চিকিৎসা চলোৱা হৈছে এখন চিকিৎসালয়ত কৃষিমন্ত্ৰী অতুল বৰাৰ সমষ্টিতে স্বাস্থ্য বিভাগৰ এই পয়ালগা অৱস্থা শহীদ কমলা মিৰি আদৰ্শ চিকিৎসালয়ৰ দৃশ্যটো জেনেৰেটৰৰ কোনো ধৰণৰ ব্যৱস্থাই নহ'ল আজিলৈকে চিকিৎসালয়খনত যাৰ ফলত বিদ্যুৎ কৰ্তন হলেই এনেদৰে মোবাইলৰ টৰ্চৰ সহায়ত তেওঁলোকে চিকিৎসা চলাবলগীয়া হয় এগৰাকী ৰোগীৰ চিকিৎসা কৰি থকা দেখিবলৈ পোৱা গৈছে কিন্তু মোবাইলৰ পোহৰতহে ৰোগীগৰাকীৰ চিকিৎসা কৰা হৈছে কাৰণ তাত নাই কোনো ধৰণৰ জেনেৰেটৰৰ ব্যৱস্থা আৰু এনেদৰে এইখন চিকিৎসালয় চলি আছে বছৰ বছৰ ধৰি এনেদৰে ৰোগীসকল আহে আৰু জমৰ যাতনা ভোগ কৰিবলগীয়া হয় বাইদেউ আপুনি ফ্লাছ নাই মানে এইটো অফ কৰি দিছে এতিয়া ন এই মাত্ৰ অফ কৰিছে আমাৰ এই বোকাৰ হৈছে মোবাইলৰ ফ্লাছত এইটো জ্বলিছে বাইদেউ আপুনি ফ্লাছ ক্লিম হৈছে লাইটৰ বাইদেউ আপুনি ফ্লাছ ক্লিম হৈছে লাইটৰ আপুনি মোবাইলৰ ফ্লাছ নাই মানে এইটো বাইদেউ আপুনি ফ্লাছ নাই মানে এইটো অফ কৰি দিছে এতিয়া ন এটা লাজ লগা দৃশ্য খোদ কৃষিমন্ত্ৰীগৰাকীৰ গৃহ সমষ্টিতে এনেবোৰ দৃশ্য দেখিবলৈ পোৱা গৈছে এখন চৰকাৰী চিকিৎসালয় কিন্তু বিদ্যুৎ সংযোগ কৰ্তন কৰিলেই চিকিৎসালয়খনত এনেধৰণৰ অৱস্থাৰ সৃষ্টি হয় কাৰণ এইখন চিকিৎসালয়ত নাই জেনেৰেটৰৰ কোনো ধৰণৰ ব্যৱস্থা আজিলৈকে সাধাৰণ এটা জেনেৰেটৰৰ ব্যৱস্থা কৰিব নোৱাৰিলে বিভাগীয় কৰ্তৃপক্ষই যাৰ ফলত মোবাইলৰ পোহৰত এইদৰে ৰোগীৰ চিকিৎসা কৰিবলগীয়া হৈছে চিকিৎসকসকলে চিকিৎসকসকলো নিৰুপায় কাৰণ তেওঁলোকৰ ওচৰতো কোনো ধৰণৰ বিকল্প ব্যৱস্থা নাই আৰু যাৰ ফলত এইদৰে মোবাইলৰ টৰ্চৰ সহায়েৰেই তেওঁলোকে চিকিৎসা কৰিবলগীয়া হৈছে ৰোগীসকলক বাইদেউ আপুনি ফ্লাছ ক্লিম হৈছে লাইটৰ আপুনি মোবাইলত ফ্লাছ নাই মৰে এইটো বাইদেউ আপুনি ফ্লাছ নাই মৰে এইটো অফ কৰি দিছে এতিয়া ন আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত